সকলোৱে অৱগত যে আমাৰ দেশ ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰা 75 সংখ্যক বৰ্ষটো আজাদীৰ অমৃত মহোৎসৱ হিচাপে সমগ্ৰ দেশে পালন কৰি আহিছে আৰু আমি অহা 15 আগষ্টত 76 সংখ্যক স্বাধীনতা দিৱসত ভৰি দিম। আমাৰ ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ে আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানক সৰ্বঘৰ তিৰংগা কাৰ্যসূচী মুখ্য ৰূপায়ণকাৰী সংস্থা হিচাপে নিৰ্বাচিত কৰিছে। আমাৰ আত্মসহায়ক গোটসকলে গোটেই অসমতে আমাৰ কাকপথাৰ উন্নয়ন খণ্ডৰ অধীনৰ যি 22,000 পৰিয়াল আছে আত্মসহায়ক গোটৰ লগত জড়িত, এই 22,000 পৰিয়ালক আমি পতাকা প্ৰস্তুত কৰি তেখেতসকলক আমি ইতিমধ্যে হস্তান্তৰ কৰিছোঁ। সকলোৱে অৱগত যে আমাৰ দেশ ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰা 75 সংখ্যক বৰ্ষটো আজাদীৰ অমৃত মহোৎসৱ হিচাপে সমগ্ৰ দেশে পালন কৰি আহিছে আৰু আমি অহা 15 আগষ্টত 76 সংখ্যক স্বাধীনতা দিৱসত ভৰি দিম। আমাৰ ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ে আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানক সৰ্বঘৰ তিৰংগা কাৰ্যসূচী মুখ্য ৰূপায়ণকাৰী সংস্থা হিচাপে নিৰ্বাচিত কৰিছে। আমাৰ আত্মসহায়ক গোটসকলে গোটেই অসমতে আমাৰ কাকপথাৰ উন্নয়ন খণ্ডৰ অধীনৰ যি 22,000 পৰিয়াল আছে আত্মসহায়ক গোটৰ লগত জড়িত, এই 22,000 পৰিয়ালক আমি পতাকা প্ৰস্তুত কৰি তেখেতসকলক আমি ইতিমধ্যে হস্তান্তৰ কৰিছোঁ। সকলোৱে অৱগত যে আমাৰ দেশ ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰা 75 সংখ্যক বৰ্ষটো আজাদীৰ অমৃত মহোৎসৱ হিচাপে সমগ্ৰ দেশে পালন কৰি আহিছে আৰু আমি অহা 15 আগষ্টত 76 সংখ্যক স্বাধীনতা দিৱসত ভৰি দিম। আমাৰ ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয়ে আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানক সৰ্বঘৰ তিৰংগা কাৰ্যসূচী মুখ্য ৰূপায়ণকাৰী সংস্থা হিচাপে নিৰ্বাচিত কৰিছে। আমাৰ আত্মসহায়ক গোটসকলে গোটেই অসমতে আমাৰ কাকপথাৰ উন্নয়ন খণ্ডৰ অধীনৰ যি 22,000 পৰিয়াল আছে আত্মসহায়ক গোটৰ লগত জড়িত, এই 22,000 পৰিয়ালক আমি পতাকা প্ৰস্তুত কৰি তেখেতসকলক